বিশেষকৈ আজি স্পেশালি ধন্যবাদ দিব লাগিব আমাৰ ডেকা ল'ৰাসকলক যিসকলে ইমান সুন্দৰকৈ নাচি বাগি সহযোগ কৰি আছে। এতিয়া সেই ডেকা ল'ৰাবিলাকলে মোৰ এটা প্ৰশ্ন আছে, উত্তৰটো দিব যদি মই সুধিব পাৰোঁ, সুধোনে? ঠিক আছে, গীত আছেনে এনেধৰণৰ, মই কিবা দেখি বুলিব মানে জামুগুৰি হাত জিন্দাবাদ বুলিহে কব লাগিব আৰু। এতিয়া ইমান সুন্দৰ সহযোগ থাকিলে, থেংক ইউ, গাবলৈ লৈছো গীতটি। তুমি মহল নমে কিবা যে কিবা দেখি